সাংবাদিক বন্ধুসকল, আমাৰ বুঢ়াগাঁও আৰক্ষী থানাৰ অন্তৰ্গত বালিটোঙা গাঁৱত এগৰাকী নবছৰীয়া ধৰ্মীয় সংখ্যালঘু পৰিয়ালৰ ছোৱালী এগৰাকী ধৰ্ষণ কৰি হত্যা কৰা হয়। ৰাতিপুৱা 5:30 বজাত টোপনিৰ পৰা উঠি নিজৰ পোহনীয়া চৰাইটো জামুল খোৱাবৰ বাবে ছোৱালীজনী ঘৰৰ পৰা ওলাই আৰু সেই সময়ত যিহেতু ৰাতিপুৱা 5:30 বজাত ওচৰত বহুত মানুহ নাথাকে, সেই সময়ত পৰিৱেশৰ সুযোগ লৈ এজন বা কোনো লোকে তেওঁক সৰু ছোৱালীজনীক 9 বছৰীয়া ছোৱালীজনীক ধৰ্ষণ কৰে আৰু হত্যা কৰে। অসম আৰক্ষীয়ে ইতিমধ্যে ঘটনাটোৰ তদন্ত অব্যাহত ৰাখিছে। মৰিগাঁও চিভিল হস্পিটেলত পোষ্টমৰ্টেম কৰা হৈছে আৰু ফৰেনচিক এক্সামিনেশ্যনৰ কাৰণে বিভিন্ন মেটেৰিয়েল ইতিমধ্যে গুৱাহাটীস্থিত ফৰেনচিক লেবৰেটৰীলৈকে পঠোৱা হৈছে। মই ব্যক্তিগতভাৱে তদন্তৰ অগ্ৰগতিৰ বিষয়ে খবৰ ল'বলৈ আজি বুঢ়াগাঁৱত আহিছিলোঁ। অতি দুৰ্ভগীয়া ছোৱালীজনীৰ দুৰ্ভগীয়া পিতৃ মাতৃৰ লগতো মোৰ সাক্ষাৎ হ'ল। পৰিয়ালটোকো মই সমবেদনা জনাইছোঁ আৰু ইয়াত মোৰ লগত DGP আছিলে, আমাৰ DIG, SP, DC সকলো আছিলে। মই সকলোকে কৈছোঁ যে যেনে তেনে আমি দোষী কৰায়ত্ব কৰিব লাগিব। আজি মোৰ লগত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া, মৰিগাঁও আৰু লাহৰিঘাট সমষ্টিৰ বিধায়ক মহোদয়, এবাৰ যদি আপোনালোকে এক ঘটনা সংঘটিত হৈছে, এগৰাকী শিক্ষকে কৰিছে, কিন্তু এই যি এনেধৰণৰ ঘটনা বৃদ্ধি পোৱাৰ যি প্ৰৱণতা, ইয়াৰ ৰোধ কৰাৰ বাবে কি ব্যৱস্থা শেহতীয়াকৈ লাহৰিঘাট ঘটনাৰ অপৰাধীজনক ইতিমধ্যে ধৰা হৈছে আৰু মই ভাবোঁ যে কোনো এটা ঘটনাই যদি তদন্ত নোহোৱাকৈ আমি এৰি নিদিওঁ, প্ৰত্যেকটো ঘটনাৰ যদি তদন্ত হয় দোষীয়ে শাস্তি পায়, লাহে লাহে এই ঘটনাবোৰ কমি যাব। কোকৰাঝাৰত এনেকৈ 2 গৰাকী ছোৱালীক ধৰ্ষণ কৰি হত্যা কৰা হৈছিল, অসম আৰক্ষীয়ে তৎপৰতাৰে দোষীক কৰায়ত্ব কৰিলে আৰু এইধৰণে যদি আমি কিছু ঘটনা হোৱাৰ লগে লগে যদি আমি দোষীক ধৰিব পাৰোঁ, গ্ৰেপ্তাৰ কৰিব পাৰোঁ, আইন